মই নিজে লিখা কবিতা এটা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম প্ৰকৃতিৰ জয়গান। জিৰ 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 নিজৰা নামি আহে পাহাৰৰ বক্ষফালি, শিলে শিলে খুন্দিয়াই বৃক্ষ কঁকপাই নামি আহে ভৈয়ামৰ বুকু, মিলি যায় নৈখনিৰ লগত দক্ষতাৰ সাগৰ সংগমত। হুৰ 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 কৰি পলকতে নামি আহে ধুমুহা তীব্ৰ গতিত, আতংকিত কৰে আমাৰ হিয়া, ভাঙি ছিঙি লৈ যায় তৰু তৃণ লতিকা, খুন্দিয়াই খুন্দিয়াই আমাৰ তৰিবৰ বোজা। গিৰ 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 কৰি মেঘৰ গৰ্জন তুলি, বিজুলী ছিগে মিটাই মেঘে মেঘে খুন্দিয়াই কৰে আস্ফালন, চপৰা চপৰে কঢ়িয়াই বৰফৰ টুকুৰা নিক্ষেপ কৰে ধৰা দিয়া। এনেকৈ সময়ে পাহৰ সলাই ঋতু আহে আমাৰ মাজত, গ্ৰীষ্ম বৰ্ষা শৰৎ হেমন্ত শীত বসন্ত ৰূপত। এই নিয়মৰ নাই অনিয়ম, ই যে অলৰ অচৰ, সেয়েহে আহা বন্ধু সবে মিলি গাওঁ প্ৰকৃতিৰ জয়গান।